আসামিজ জি কে ইয়ানি জেনেরেল নলেজ অর্থাৎ অসমীয়া সাধারণ জ্ঞানের আমার আজির প্রথম প্রশ্নটো হৈছে ভারতের স্বাধীনতার সময়ত অসমৰ মুঠ কিমানখন জিলা আছিল। এই প্রশ্নটোৰ বাবে ইয়াত চাৰিটা অপশন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন এ, অর্থাৎ ভারতের স্বাধীনতার সময়ত অসমৰ মুঠ জিলা আছিল 13খন। নেক্সট কুৱেশ্চনটো হৈছে ভারতের আটাইতকৈ দীঘল উপকূলীয় রাজ্য কোনখন। এই প্রশ্নটোৰ বাবে ইয়াত চাৰিটা অপশন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন বি, গুজৰাট। এতিয়া নেক্সট কুৱেশ্চনটো হৈছে ইতিহাসৰ কোন সময়ছোৱাত আহোম ৰাজ্য উৎপত্তি হৈছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, মধ্যযুগ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে কোনখন দেশৰ ৰাষ্ট্ৰীয় খেল টেবুল টেনিছ। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, চীন দেশৰ ৰাষ্ট্ৰীয় খেল হৈছে টেবুল টেনিছ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে হিন্দী দিৱস কেতিয়া পালন কৰা হয়। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 14 ছেপ্টেম্বৰ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে তলত দিয়া কোনখন ঠাইত কাগজ কল নাই। এইটো প্ৰশ্নৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, নুমলীগড়। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে কম্পিউটাৰ স্বাক্ষৰতা দিৱস কোন তাৰিখে পালন কৰা হয়। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 2 ডিচেম্বৰ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে চন্দ্ৰগুপ্ত মৌৰ্যৰ পৰামৰ্শদাতা কোন আছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, চাণক্য। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে দাদা চাহেব ফল্কে বঁটা কোন ক্ষেত্ৰত প্ৰদান কৰা হয়। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, চলচ্চিত্ৰ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে ভাস্কো দা গামা কেতিয়া ভাৰতলৈ আহিছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে ফ্ৰেণ্ডছ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, 1498 AD। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে দিল্লী কেতিয়া ভাৰতৰ ৰাজধানী হৈছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 1911 চনত। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে মানুহে প্ৰথমে কোনটো ধাতু ব্যৱহাৰ কৰিছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, তাম। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে অসমৰ বৰষুণ গৱেষণা প্ৰতিষ্ঠানটো ক'ত অৱস্থিত। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, যোৰহাট। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে ভাৰতত বগা মৰুভূমি ক'ত অৱস্থিত। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, গুজৰাট। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে কোনখন জিলাক সত্ৰৰ ভূমি বুলি কোৱা হয়। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, বৰপেটা। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় প্ৰথমবাৰৰ বাবে 1948 চনত ক'ত প্ৰতিষ্ঠা কৰা হৈছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, শালনিবাৰী। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে SAARC অৰ্থাৎ ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজনেল কৰ্পৰেশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, কাঠমাণ্ডু। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে নাগৰিকত্ব আইন কোন চনত গৃহীত কৰা হৈছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 1955 চনত। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, হীৰালাল জে কেনিয়া ভাৰতৰ উচ্চ ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ আছিল। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে সত্যমেৱ জয়তে বাক্যশাৰী ক'ৰ পৰা লোৱা হৈছে। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, মুণ্ডক উপনিষদ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ কোনখন ৰাজ্যত স্বাক্ষৰতাৰ হাৰ সৰ্বাধিক। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, কেৰেলা। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে অসম ক্ৰীড়া দিৱস কোন তাৰিখে পালন কৰা হয়। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, 17 অক্টোবৰ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে কোনজন আহোম ৰজাক ইংৰাজে বন্দী কৰিছিল। এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, পুৰন্দৰ সিংহ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে ফুলগুৰি কৃষক বিদ্ৰোহত মুঠ কিমানজন কৃষকৰ মৃত্যু হৈছিল।
এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটা হব অপশন ডি, 54 জন। এটা নেক্সট কুয়েশনটা আছে, যোরহাট জেলাত অবস্থিত বিমানবন্দরটোর নাম কি? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হয়েছে অপশন সি, ৰৰৈয়া বিমানবন্দর। এটা নেক্সট কুয়েশনটা আছে, অজানপীরর দরগাহ অসমৰ কত অবস্থিত? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন সি, সরাগুড়ি চাপরি শিবসাগর। এটা নেক্সট কুয়েশনটো হৈছে, এশিয়ান গেমসত সোণৰ পদক পোৱা প্রথম অসমীয়া খেলুৱৈজন কোন আছিল? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন বি, ভোগেশ্বর বৰুৱা। এটা নেক্সট কুয়েশনটো হৈছে, তলৰ কোনখন বন্যপ্রাণী অভয়ারণ্য ওদালগুড়ি জিলাত অবস্থিত? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন বি, বৰনদী। এটা নেক্সট কুয়েশনটো হৈছে, অজগৰ কোনগৰাকী অসমীয়া সাহিত্যিকৰ ছদ্ম নাম? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন সি, সৈয়দ আব্দুল মালিক। এটা নেক্সট কুয়েশনটো হৈছে, ফেৰেঙ্গাদাও নামৰ উপন্যাসখনৰ লেখক কোন? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন বি, মেদিনী চৌধুরী। এটা নেক্সট কুয়েশনটো হৈছে, তলৰ কোনখন ৰাজ্যক 1963 চনত অসমৰ পৰা পৃথক কৰা হৈছিল? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন সি, নাগালেণ্ড। এটা নেক্সট কুয়েশনটো হৈছে, ভাৰতৰ কোনখন ৰাজ্যত হর্ণবিল মহোৎসৱ উদযাপন কৰা হয়? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন বি, নাগালেণ্ড। এটা নেক্সট কুয়েশনটো হৈছে, গুমরাহ কি? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন এ, গুমরাহ এটি নৃত্য। এটা নেক্সট কুয়েশনটো হৈছে, অসমক কোন পাহাড়ৰ দেশ বুলি কোৱা হয়? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন এ, নীলা পাহাড়। এটা নেক্সট কুয়েশনটো হৈছে, অসমৰ কোনখন জিলাত বাৰেচহৰীয়া ভাওনা অনুষ্ঠিত হয়? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন সি, শোণিতপুৰ। এটা নেক্সট কুয়েশনটো হৈছে, বাৰেচহৰীয়া ভাওনা কিমান বছৰ মূৰে মূৰে অনুষ্ঠিত হয়? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন ডি, অর্থাৎ বাৰেচহৰীয়া ভাওনা 5 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয়। এটা নেক্সট কুয়েশনটো হৈছে, ভক্তি ৰত্নাৱলী নামৰ তত্ত্বমূলক গ্ৰন্থখন কাৰ ৰচনা? এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, শ্ৰী শ্ৰী মাধৱদেৱ। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে, বিজয় হাজৰে ট্ৰফি কোনটো খেলৰ লগত জড়িত? এই প্ৰশ্নটোৰ বাবে ইয়াত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, অৰ্থাৎ বিজয় হাজৰে ট্ৰফি ক্ৰিকেট খেলৰ লগত জড়িত। নেক্সট কুৱেশ্যনটো হৈছে, লোকসভা কোনে ভংগ কৰিব পাৰে? এই প্রশ্নটার বাবে ইয়াত চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন ডি, মন্ত্রী পরিষদর পরামর্শমতে রাষ্ট্রপতি। এটা নেক্সট কুয়েশনটো হৈছে, দেশৰ বিত্তীয় বিল কোনখন সদনত উত্থাপন কৰিব পাৰি? এই প্রশ্নটার বাবে চারিটা অপশন দিয়া আছে, ইয়ার শুদ্ধ উত্তরটো হব অপশন বি, কেবল লোকসভা।